আজি বিধানসভা দাখিল হব 2024-25 বর্ষৰ ৰাজ্যিক বাজেট বিত্তমন্ত্রী অজন্তা নেওগে বিয়লি আঢ়ৈ বজাত দাখিল কৰিব বাজেট বাজেটক লৈ ৰাজ্যজুৰি কুচকাৱাজ লোকসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি সকলো শ্ৰেণীক সন্তুষ্ট কৰাৰ চেষ্টা কৰিব চৰকাৰে আজিৰে পৰা আৰম্ভ হ'ব উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা পৰীক্ষাত অৱতীৰ্ণ হ'ব ৰাজ্যৰ 2,80,216 গৰাকী পৰীক্ষাৰ্থী 877টা পৰীক্ষা কেন্দ্ৰত অনুষ্ঠিত হ'ব পৰীক্ষাৰ্থীসকলক শুভেচ্ছা শিক্ষামন্ত্ৰী ডাঃ অনুজ পেকুৰ আজি দ্বিতীয়বাৰৰ বাবে যোৰহাটৰ সদৰ থানাত হাজিৰ হ'ব APCCৰ সভাপতি ভূপেন বৰা ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাত আইন ভংগৰ অভিযোগত পুনৰ থানালৈ তলব ভূপেন বৰা গ্ৰেপ্তাৰ কৰিলে জেল ভৰ কাৰ্যসূচী ৰূপায়ণৰ সিদ্ধান্ত APCCৰ নিজম পৰিল ৰঙিয়াৰ হাতীখলা পথাৰ শ্ৰীমন্ত শংকৰদেৱ ৰঙিয়া অধিৱেশনৰ সামৰণি অশ্ৰুহিক্ত নয়নেৰে অধিৱেশন থলীৰ পৰা বিদায় ললে ভকত বৈষ্ণৱ আই মাতৃয়ে মোদী চৰকাৰৰ আন এক বৃহৎ সফলতা কাটাৰী মুকলি কৰিলে বন্দী হৈ থকা আঠগৰাকী ভাৰতীয় নৌসেনাৰ প্ৰাক্তন বিষয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ধন্যবাদ জনাই স্বদেশ পালেহি সাতগৰাকী বিষয়া চোৰাংচোৱাগিৰিৰ অভিযোগতে আটাইকে মৃত্যুদণ্ডৰ নিৰ্দেশ দিছিল কাটাৰে